ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ বাবে ভাল এটা ভিডিঅ' লৈ আহিছোঁ। তোমালোকৰ চেপ্টাৰ নেম হ'ল মাই ছেল্ফ এণ্ড আদাৰ্ছ। মই অসমীয়াত গোটেইখিনি বাঙনি কৰি বুজাই দিম। মাই ছেল্ফ মই নিজেই, এণ্ড আৰু, আদাৰ্ছ অন্যান্য বা আনবোৰ। লিচেন এণ্ড এনচাৰ। লিচেন হ'ল শুনা, এণ্ড আৰু এনচাৰ উত্তৰ, শুনা আৰু উত্তৰ দিয়া। হোৱাট ইজ ইয়ৰ নেম, তোমাৰ নাম কি? মাই নেম ইজ ৰাজদীপ বৰ্মন। মোৰ নাম ৰাজদীপ বৰ্মন। হোৱাট ক্লাছ আৰ ইউ ইন? তুমি কোন শ্ৰেণীত? আই এম ক্লাছ টু। মই দ্বিতীয় শ্ৰেণীত। আকৌ এবাৰ কৈছে, লিচেন এণ্ড চে, শুনা আৰু কোৱা। হোৱেৰ ডু ইউ লিভ? তুমি ক'ত বসবাস কৰা? আই লিভ ইন গুৱাহাটী। মই গুৱাহাটীত বসবাস কৰোঁ। হোৱাট ডু ইউ লাইক টু ডু? তুমি কি কৰিবলৈ পচন্দ কৰা? মই যেনিবা লিখিছোঁ, আই লাইক টু প্লে, মই খেলিবলৈ পচন্দ কৰোঁ। এতিয়া পিকচাৰটো চাব লাগে। পিকচাৰটো চাই আমি কিছুমান চেণ্টেন্স পঢ়িব লাগে। দিছ ইজ ৰিংকু। এইজন ৰিংকু। ৰিংকু ইজ ইন ক্লাছ টু। ৰিংকু দ্বিতীয় শ্ৰেণীত আছে বা ৰিংকু দ্বিতীয় শ্ৰেণীত। ৰিংকু লিভছ ইন নলবাৰী। ৰিংকু নলবাৰীত বসবাস কৰে। আকৌ এটা পিকচাৰ দিয়া আছে, এই পিকচাৰটো চাব লাগে। দিছ ইজ ৰিংকুজ কাজিন। এইজন ৰিংকুৰ সম্পৰ্কীয় ভায়েক। হিজ নেম ইজ মিণ্টু শইকীয়া। তাৰ নাম মিণ্টু শইকীয়া। তাৰপিছত চাব লাগে এজনী পিকচাৰ দি আছে, এজনী ছোৱালীৰ পিকচাৰ দি আছে। দিছ ইজ ৰিংকুজ ছিষ্টাৰ। এইজনী ৰিংকুৰ ভনীয়েক। হাৰ নেম ইজ নিবা শইকীয়া। তাইৰ নাম নিবা শইকীয়া। আকৌ এবাৰ মই চেণ্টেন্সকেইটা পঢ়িম। মাই ছেল্ফ এণ্ড আদাৰ্ছ। লিচেন এণ্ড এনচাৰ। হোৱাট ইজ ইয়ৰ নেম? মাই নেম ইজ ৰাজদীপ বৰ্মন। হোৱাট ক্লাছ আৰ ইউ ইন? আই এম ক্লাছ টু। এতিয়া ছোৱালীজনীৰ পিকচাৰৰ তলত লিখা আছে, লিচেন এণ্ড চে। হোৱেৰ ডু ইউ লিভ? আই লিভ ইন গুৱাহাটী। হোৱাট ডু ইউ লাইক টু ডু? আই লাইক টু প্লে। তাৰপিছত ল'ৰাজনৰ পিকচাৰটো চাব লাগে আৰু চেণ্টেন্সকেইটা পঢ়িব লাগে। দিছ ইজ ৰিংকু। ৰিংকু ইজ ইন ক্লাছ টু। ৰিংকু লিভছ ইন নলবাৰী। আৰু এটা ল'ৰাৰ পিকচাৰ দি আছে, এইটো আমি চাব লাগে। দিছ ইজ ৰিংকুজ কাজিন। হিজ নেম ইজ মিণ্টু শইকীয়া। এজনী ছোৱালীৰ পিকচাৰ দি আছে, এইটো চাব লাগে আৰু চেণ্টেন্সকেইটা আমি পঢ়িব লাগে। দিছ ইজ ৰিংকুজ ছিষ্টাৰ। হাৰ নেম ইজ নিবা শইকীয়া। যদি তোমালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে এটা ছাবস্ক্ৰাইব কৰিবা, শ্বেয়াৰ কৰিবা, লাইক কৰিবা। থেংক ইউ।